Jindabad. এয়া অসম গণ পৰিষদৰ সভাপতি মন্ত্ৰী অতুল বৰাৰ ধ্বনি অসম গণ পৰিষদ জিন্দাবাদ জয় অসম ধ্বনি লোকসভা নিৰ্বাচনলৈ সাজু হৈছে অসম গণ পৰিষদ কলিয়াবৰত অসম গণ পৰিষদৰ বুথ সন্মিলন কাজিৰঙা লোকসভা সমষ্টি ভিত্তিক বুথ সন্মিলন সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত কলিয়াবৰ লোকসভা সমষ্টিৰ বিলুপ্তি ঘটি গঠন হল কাজিৰঙা লোকসভা সমষ্টি কাজিৰঙা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰে অগপয় কাজিৰঙা লোকসভা সমষ্টিত 19 নিৰ্বাচনত বিজেপি মিত্ৰজোঁটৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছিল অগপ প্ৰাৰ্থী মণি মহন্তই পৰম্পৰাগতভাৱে কলিয়াবৰ লোকসভা সমষ্টি কংগ্ৰেছৰ দুৰ্গ এইবাৰ অগপ আত্মবিশ্বাসী কাজিৰঙা সমষ্টিত সহজে জয়ী হ'ব হাতীৰ প্ৰতীকৰ প্ৰাৰ্থী সেইবাবে কাজিৰঙা লোকসভা সমষ্টিত বিশেষ মনোনিৱেশ কৰিছে অসম গণ পৰিষদে কুঁৱৰীতলত অনুষ্ঠিত বুথ সন্মিলনত বিশাল সমাৱেশ অসম গণ পৰিষদৰ নেতৃত্বৰ মুখত আশাৰ ৰেঙনি অগপ সভাপতি অতুল বৰা সম্পূৰ্ণ আত্মবিশ্বাসী কলিয়াবৰ তথা নতুন কাজিৰঙা সমষ্টিত বেলি মাৰ যাব কংগ্ৰেছৰ বেলি মাৰ যাব ইয়াত একেবাৰে খাটাং সমষ্টি সম্পৰ্কত নকওঁ সেই কথাত মই সদায় কৈ আহিছোঁ যিহেতু আলোচনা এই সম্পৰ্ক হোৱা নাই আমি ফেব্ৰুৱাৰীত কৰিম বুলি কৈছোঁ কোন সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিম এয়া ঠিক এতিয়ালৈকে হোৱা নাই মানে আমিতো ৱৰ্ক কৰি আছোঁ ইয়াত য'ত বিজেপি কেণ্ডিডেট থাকিব আমি ছাপৰ্ট দিম আমাৰ কেণ্ডিডেট য'ত থাকিব তো বিজেপিয়ে ছাপৰ্ট দিব ইউ পি পি এলে ছাপৰ্ট দিব এটা কথা ঠিক নিশ্চিতভাৱে এইবাৰ কংগ্ৰেছৰ ইয়াত বেলি মাৰ যাব কাৰ্যকৰী সভাপতি তথা মন্ত্ৰী কেশৱ মহন্তৰ ভাষণ সমষ্টি পৰিৱৰ্তন হৈছে অগপতো নতুন সংযোজন হৈছে দল হিচাপে অসম গণ পৰিষদে এটা আঞ্চলিকতাবাদী দায়িত্ব জাতীয়তাবাদী দায়িত্ব সদায় পালন কৰি আহিছে আৰু ইয়াৰ প্ৰতি সঁহাৰি জনাই আজি কিছুদিনৰ ভিতৰত বিশেষকৈ মই কাজিৰঙা লোকসভা সমষ্টিৰ কথা কৈছোঁ হোজাই জিলাৰ ধৰক এ আই ডি এফৰ মানে ৰাজ্যিক ছেক্ৰেটেৰী মহম্মদ আলীকে প্ৰমুখ্য কৰি তেখেতসকলে বহু নেতৃবৃন্দই ইয়াত যোগদান কৰিছে আমাৰ নগাঁও জিলাৰ পৰাও আমাৰ ডিষ্ট্ৰিক্টৰ ছেক্ৰেটেৰী মুজিবুৰ ৰহমানকে প্ৰমুখ্য কৰি ৰাজু মণ্ডলকে প্ৰমুখ্য কৰি বহু নেতৃস্থানীয় লোকে ইয়াত যোগদান কৰিছে সমষ্টিৰ পৰিৱৰ্তন হৈছে আৰু আমাৰ দলতো নতুন সংযোগৰ এটা পৰিৱৰ্তন হৈছে কাজিৰঙা সমষ্টিৰ আটাইকেইটা বিধানসভা সমষ্টিৰ পৰা আহিছে অগপৰ বুথ কৰ্মীসকল সকলোৰে মনত ব্যাপক উৎসাহ উদ্দীপনা কলিয়াবৰ লোকসভা সমষ্টি দুবাৰ দখল কৰিছিল অগপই 1985 চনত ভদ্ৰেশ্বৰ তাঁতি অগপৰ সাংসদ নিৰ্বাচিত হৈছিল 1996 চনত কেশৱ বহন্ত অগপৰ সাংসদ নিৰ্বাচিত হৈছিল কলিয়াবৰ লোকসভা সমষ্টিৰ ঢিং ৰূপহী চামগুৰি বিধানসভা সমষ্টি এইবাৰ কাজিৰঙাত নাই কাজিৰঙাত ধৰ্মীয় সংখ্যালঘু ভোটাৰৰ প্ৰাধান্য হ্ৰাস পালে সেইবাবে অগপই কাজিৰঙা সমষ্টি বিচাৰিছে বিজেপিৰ পৰা কুঁৱৰীতলত বুথ সন্মিলনত শক্তি প্ৰদৰ্শন কৰি এই দাবী দৃঢ়তাৰে যেন উত্থাপন কৰিলে অগপ নেতৃত্বই কলিয়াবৰৰ পৰা মৃদুপল্লৱ শইকীয়া এন বি নিউজ